কবিতা আৰু আবৃত্তি ভাস্কৰ প্ৰিয়ম হাজৰিকা। অংগসজ্জা দেৱশী গৌতম। কবিতাৰ শিৰোনামা প্ৰেয়সী আজাদ। মোৰ ভালপোৱা চহৰখনত নিয়ম এটা কৰিছোঁ, বৰ সাংঘাতিক নিয়ম। তুমি আহিবা বুলি চহৰখনত নিষেধাজ্ঞা আৰোপ কৰিছোঁ। ফুটপাথৰ প্ৰতিটো গলিত আঁৰি দিছোঁ এখন নাম ফলক, প্ৰেয়সী আজন্ম আহিব, বাহিৰা মানুহৰ প্ৰৱেশ নিষেধ। সন্ধিয়াবোৰ আদৰিব পৰাকৈ চহৰখন সজাই তুলিছোঁ। পাহৰি গৈছিলোঁ, মোৰ প্ৰেম চহৰলৈ তোমাক স্বাগতম। তুমি পিছে অভিমান নকৰিবা, তুমি আহিবা বুলিয়ে মোৰ হৃদয়খন আজি বৰ ব্যস্ত। প্ৰেয়সী আজাদ। দুখন নদীখনৰ দুখবোৰ বুজি উৰিয়া গাঁও চকলৈ আহিবা, একাপ চাহ আৰু অলপ ভাল পোৱা। আবেলিটো তোমাৰ প্ৰিয় নেকি? মোৰ কিন্তু বৰ প্ৰিয়। সোণালী ৰদৰ হাঁহিবোৰ অকৃত্ৰিম এক সেন্দুৰীয়া যাত্ৰা। চাহকাপ ঠাণ্ডা হ'ব খাই গ'ল। কথাবোৰতো এনেকুৱাই, লালি নিচিঙাৰ ভাল লগা সুৰৰ মাদকতা। তুমি বিহীনতাত নিষ্ঠুৰ সময়ৰ মৌন চলাচল। তুমি আমনি পাইছা নেকি বাৰু? কথাবোৰ অলপ মই বেছিকৈ কওঁ। তোমাৰ সান্নিধ্যত শেঙলীয়া আবেলিটো মোৰ বৰ প্ৰিয়। তোমাৰ ভাল লগাবোৰৰ তালিকা এখন দিবা, মৌনতাৰ সিপাৰৰ নদীখনৰ লগত মোকাবিলা কৰিব। প্ৰেয়সী আজাদ। ভাল পাওঁ বুলি নকওঁ দিয়া, মাথো প্ৰতিশ্ৰুতি। হাঁহিৰ গুণগুণনিটো প্ৰতিশ্ৰুতিবোৰ মোৰ, কিন্তু হাঁহিটো তোমাৰ। সংগ্ৰাম মোৰ আৰু সফলতাবোৰ তোমাৰ। মাথো মোৰ চহৰৰ ৰাণী। নাহৰৰ দেশৰ আবেলিটো তোমাৰ হ'ব, বিশ্বাসৰ নদীখনত ভাল পাব উপভোগ কৰিবা। আকৌ এবাৰ মোৰ প্ৰেম চহৰলৈ তোমাক স্বাগতম, প্ৰেয়সী আজাদ।